অখিল গগৈয়ে কংগ্ৰেছ দলটোক এৰিব নোৱাৰে, কংগ্ৰেছ দলেও অখিল গগৈক এৰিব নোৱাৰে এটা পৰিৱেশ। পৰিৱেশৰ কাৰণটো হ'ল যে অখিল গগৈয়ে য'ত নেতৃত্ব দিবৰ কাৰণে নেতৃত্ব প্ৰদান কৰি আছে বা য'ত তেওঁ আজি বিধায়ক, কংগ্ৰেছ দল অবিহনে তেওঁ বিধায়ক হৈতো থাকিব পৰা কোনো ক্ষমতা নাই। সেইকাৰণে যিহেতু তেওঁ নিজৰ দলীয় পৰিৱেশ বহুখিনি ক্ষেত্ৰত বহু অঞ্চলত নাই, সেইকাৰণে তেওঁ কংগ্ৰেছ দলৰ ওপৰত নিৰ্ভৰ বহুত। সেইকাৰণে নিৰ্ভৰশীল দলটোক তেওঁ অকণমান চাইছিলে। এনে পৰিৱেশ একেবাৰে অসত্যও নাই কোৱা অখিল গগৈ যে তেওঁ যেনেধৰণে ইয়াতে বিৰোধী ঐক্য প্ৰাৰ্থী হৈ যেনেধৰণে প্ৰচাৰ চলাইছে, বাকী কংগ্ৰেছৰ দলৰ বহু নেতাকৰ্মীয়ে আমি প্ৰচাৰ চলোৱা দেখা পোৱা যোৱা নাই। বিশেষকৈ আমাৰ শিৱসাগৰ যোৰহাট লোকসভা তেওঁ অন্তৰ্গত দেখিছোঁ আৰু তাতে দেখিছোঁ যে কংগ্ৰেছ দলে অখিল গগৈৰ ওপৰত নিৰ্ভৰ হোৱাৰ এটা পৰিৱেশ হৈছে। হয়তো সেইকাৰণে আজি এনেধৰণৰ কথা বতৰা হৈছে। কিন্তু এতিয়া পত্ৰ লিখিছে, তেওঁলোকৰ নিজৰ ভিতৰত নিজৰ এলায়েন্সৰ কথা, তাত আমি কথা ক'বলৈ নাই বা আমি মন্তব্য দিবলৈ অসুবিধা। কিন্তু এটা কথা হয় যে অখিল গগৈয়ে লৈ পেলাই কংগ্ৰেছ দলটো বহু বেছি দূৰ আগবাঢ়ি যাব নোৱাৰিব। বহু সময়ত আমি যদি চাওঁ, অখিল গগৈয়ে যিহেতু নিৰ্বাচনৰ সময়ত গাঁওবিলাকত গৈছিলে, বিশেষকৈ যোৰহাট লোকসভা সমষ্টিত, তেওঁ নিজেই দেখা পাইছে আচলতে কি পৰিৱেশ, কি পৰিৱেশ নহয়। সেই পৰিৱেশটোৰ কথাই আজি উন্মোচন কৰিছিলে আৰু সেই উন্মোচন কৰাৰ প্লেটফৰ্মটো বেলেগ হ'ল কাৰণেহে আজি কণ্ট্ৰভাৰ্চি হৈছে। কিন্তু যদি এই প্লেটফৰ্মটো হয়তো ভূপেন বৰা ডাঙৰীয়া ঘৰত যদি হ'লহেঁতেন, তেতিয়াহ'লে এনেধৰণৰ কণ্ট্ৰভাৰ্চি নহ'লহেঁতেন। কিন্তু যেতিয়া কোনোবা এটা ৱেব পৰ্টেলত যেতিয়া বা ৱেবছাইট এটাত বা ৱেবত যেতিয়া এই গোটেই কথাবিলাক কোৱা হৈছে, তাৰ বাবেহে কণ্ট্ৰভাৰ্চি হৈছে। কিন্তু যিখিনি কথা কৈছে, মই আজিৰ দিনতো বিশ্বাস কৰোঁ যে অখিল গগৈয়ে একেবাৰে গ্ৰাছৰুটত যিবিলাক দেখিছে, গাঁওবিলাকত যিবিলাক দেখিছে, সেইটোহে বক্তব্য ৰাখিছে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।